পর আপনার খবর নিশ্চয় ভাল। মই পুনৰবাৰ ব্লগ এটা লৈ আহিছোঁ। তো বহুত দিন মই ভিডিও দিয়া নাই। এটা আমাৰ মাহী ছোৱালী হয়। বৰ্তমান আমি পাহাৰৰ মজা লৈ আছোঁ, দেখিছা? ভিতৰতে জাষ্ট ফুড দি আহিছোঁ। ফুড আপোনালোকে ফুড দিলে নাই? আজি 7 তাৰিখ, 7 মাৰ্চ হয়। তো আমি ফুড দিব গৈছিলোঁ। তো এতিয়া ঘৰলৈ গৈ আছোঁ বাৰু, ভিডিঅ'টো চাই থাকোঁ। বৰষুণ আমাৰ হাই কৈ দি হাই, ইমান লাহেকৈ হাই কৈছোঁ। ছাতিটো মোৰ ফালে নাই দিয়া যে, ফুট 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 দিব গৈছিলোঁ, আকৌ আহিলোঁ। আমাৰ ভণ্টি বুঢ়ী হৈ গ'ল, মুঠ চাই বেছিকৈ দিলে আগতে ফুট। এতিয়া বাৰু আমাৰ মামোৰ চশমাটো পিন্ধি লৈছে লাজ লগা কৰি। অকণমান গৈ আছোঁ আমি এনেকুৱা মজা লৈ লৈ, বৰষুণৰ মজা। এই মানুহবোৰ অহা যোৱা কৰি আছে, আমিও গৈ আছোঁ বৰ্তমান। গুড মৰ্ণিং গাইজ, সকলোকে এতিয়া হৈছে ৰাতিপুৱা। তো মই আজি ভিডিঅ'টো সম্পূৰ্ণ নকৰিলোঁ বাৰু, আজি সম্পূৰ্ণ কৰিম বাৰু। আকাশখন কিমান ধুনীয়া হৈ আছে চা, ধুনীয়া ধুনীয়া লাগিছে, একদম নীলা নীলা হৈ আছে আকাশখন, চাবলৈ ধুনীয়া লাগিছে। নীলা নীলা আকাশ হৈ আছে, নীলা নীলা বেছ। আমাৰ ভাতকেৰেলা লাগিছে, চাব পাৰে, ধুনীয়া ধুনীয়া। এই ওপৰতো সৰু এটা পোখা দিছে বাৰু, এইটো বহুত লাগিছে, এইবোৰতো গোটেই লাগিছে, গোটেই ভাতকেৰেলাই লাগিছে। বোলো ভাড়া ঘৰ দেই, ভাড়া ঘৰ, ভাড়া ঘৰ, নিজৰ ঘৰ নহয় বাৰু ভাড়া, এইটো ভাড়া ঘৰ, ভাড়া ৰুম চব যাওঁ। তো গাইজ, আজিলৈ ভিডিঅ'টো সামৰণি মাৰিছোঁ। তো ভিডিঅ'টো চাই ভাল পালে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, কমেণ্ট কৰিবা। যদি মোৰ চেনেলটো নতুনকৈ আছে, চেনেলটো ছাবস্ক্ৰাইব কৰিবা।